নিত্য নতুন কাৰ্যৰে বিভিন্ন সময়ত ভিন্নজনে বিশ্বৰ বুকুত নতুন নতুন অভিলেখ গঢ়ি আহিছে। অসমৰ কলা সংস্কৃতি জগতৰ পাটস্মৰণীয় ব্যক্তি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাক শ্ৰদ্ধাঞ্জলি জনাই বিশ্বৰ আটাইতকৈ দীঘল তুলিকাৰে কলাগুৰুৰ এটি সুন্দৰ প্ৰতিচ্ছবি অংকন কৰি বিশ্ব অভিলেখৰ গৰাকী হ'ল শিল্পী সুজিত দাস। 2012 চনৰ 19 জুনত নগাঁও চৰকাৰী উচ্চতৰ মাধ্যমিক বালক বিদ্যালয়ৰ চৌহদত সহস্ৰাধিক ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰী আৰু কলা অনুৰাগী লোকৰ উপস্থিতিত শিল্পীজনে 28 ফুট দীঘল আৰু 22 কেজি ওজনৰ এডাল পেইণ্টিং ব্ৰাছেৰে 6 ফুট আৰু 4 ফুট দীঘপ্ৰস্থৰ জোখৰ কেনভাছত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ প্ৰতিচ্ছবি আৰু যুটি একাডেমীৰ কাৰ্যালয়ত জাতিৰ পিতা মহাত্মা গান্ধী আৰু শ্বহীদ ভগৎ সিঙৰ প্ৰতিচ্ছবি অংকন কৰে। এই কামৰ স্বীকৃতিস্বৰূপে গিনিছ ৱৰ্ল্ড ৰেকৰ্ডছৰ 2015 বৰ্ষৰ 255 পৃষ্ঠা জোৰা গ্ৰন্থৰ 94 নং পৃষ্ঠাত এই অভিলেখৰ সবিশেষ অন্তৰ্ভুক্ত হৈছে। লগতে www.guinnessworldrecords.com ৱেবছাইটতো এই তথ্য সন্নিৱিষ্ট হৈছে। এই বিশ্ব অভিলেখৰ বাবে শিল্পী সুজিত দাসক গিনিছ ৱৰ্ল্ড ৰেকৰ্ডছৰ লণ্ডনস্থিত মুখ্য কাৰ্যালয়ৰ পৰা এখন প্ৰমাণ পত্ৰ প্ৰদান কৰিছে। এই প্ৰমাণ পত্ৰ আৰু শিল্পীজনে অংকন কৰা বিশ্বৰ আটাইতকৈ দীঘল ব্ৰাছডাল সোমবাৰে নগাঁও চৰকাৰী উচ্চতৰ মাধ্যমিক বালক বিদ্যালয়ত প্ৰদৰ্শন কৰা হয়। এই সম্পৰ্কত শিল্পী সুজিত দাসে কয় এনেদৰে, অসমৰ কলা সংস্কৃতি জগতৰ বৰেণ্য ব্যক্তি বিষ্ণুপ্ৰসাদ ৰাভাক শ্ৰদ্ধাঞ্জলি জনাই 2012 চনতে বিষ্ণু ৰাভাক প্ৰতিচ্ছবিখন অংকন কৰাৰ বাবে এখনি 28 ফুট দীৰ্ঘ ব্ৰাছ এখন নিৰ্মাণ কৰি ওলাইছিলোঁ আৰু এই ব্ৰাছডালৰে বিষ্ণু ৰাভাক ছবি যিখন আঁকিছিলোঁ সেই ছবিখনে লগতে আমাৰ নগাঁৱৰ নাম, অসমৰ নাম গিনিছ ৱৰ্ল্ড ৰেকৰ্ডত ইতিমধ্যে অন্তৰ্ভুক্ত হৈছে আৰু গিনিছ ৰেকৰ্ড কৰ্তৃপক্ষই ইতিমধ্যে তেওঁলোকৰ 2015 চনৰ যিখন কিতাপ আছে এই কিতাপত এই ৰেকৰ্ডখন ছপাইছে আৰু 2015 চনৰ যিখন তেওঁলোকৰ এডিশ্যন এই এডিশ্যনখন গিনিছ ৱৰ্ল্ড ৰেকৰ্ডৰ 60 বছৰৰ এডিশ্যন আৰু ৱেবছাইটতো এই কথাখিনি প্ৰকাশ কৰিছে। গিনিছ ৱৰ্ল্ড ৰেকৰ্ডৰ যিখন ৱেবছাইট আছে তাৰ জৰিয়তে এইখিনি প্ৰকাশ কৰিছে তেওঁলোকে আৰু এই যিখন ৰেকৰ্ড এই ৰেকৰ্ডখনৰ বাবে লণ্ডনস্থিত কাৰ্যালয়ৰ পৰা মোক এখনি প্ৰমাণ পত্ৰ প্ৰদান কৰিছে আৰু গিনিছ ৱৰ্ল্ড ৰেকৰ্ডৰ যিখন কিতাপখন প্ৰেৰণ কৰিছে। আজি কেনেকৈ অনুভৱ কৰিছে? ভাল লাগিছে কাৰণ 2012 চনত এই এটেম্পটো লৈছিলোঁ আৰু বহুদিনৰ বিৰতিৰ পিছতে এই কামটো ছাকচেছ হৈছে। ইয়াৰ লগতেতো মোৰ মা, মোৰ দেউতা, মোৰ বন্ধু বান্ধৱ, মোৰ ভাইটি। ঐতিহ্যমণ্ডিত নগাঁও চৰকাৰী উচ্চতৰ মাধ্যমিক বালক বিদ্যালয়ে 150 বছৰত পদাৰ্পণ কৰাৰ সময়ত শিল্পীজনৰ লগতে বিদ্যালয়খনৰ নামো 2015 বৰ্ষৰ গিনিছ ৱৰ্ল্ড ৰেকৰ্ডছৰ গ্ৰন্থখনত সন্নিৱিষ্ট হোৱাত বিদ্যালয়ৰ অধ্যক্ষা দীপিকা লস্কৰকে ধৰি সমূহ শিক্ষক শিক্ষয়িত্ৰী আৰু শিক্ষাৰ্থীসকল উৎসাহিত হৈ পৰে। কেমেৰা দৰ্পণৰ সৈতে দীপু বৰা, BMC News।